नमस्कार मैं एस्ट्रोलजार एन कुमार मैं मोर सको ज्योति सुनर आज मोर फल सम्भाषण जाना आज मैं अपना खूब गुरुत्वपूर्ण विषय आलोचना कर खूब इंटरेस्टिंग विषय बस्तु ये कैसो जे हेटो हल प्रेम अर्थात प्रेम विवाह माने लव मेरेज गति के निश्चय खूब भल पा कथा विषय बस्तु तो बहुत मे रिगार्डिंग बहुत कथा सी थके गए सकुके मैं उत्तर दिया मोर कारण सम्भव नो विभिन्न काम व्यस्त थको कि मानुर जीवन एबार हम प्राय मानुरे प्रेम प्रेम कि विपरीत लिंग जी आकर्षण विशेष आकर्षण एट थे आम सीटे हम प्रेम और ये प्रेमे बहि फेले एट समय विवाह जरिए सफलता लाभ कर और किसान क्षेत्र आको सफल नहबाओ पारे किंतु कथा हल मुख्य कथा जे आमार ए मानुहर आमार जितु आकर्षण विपरीत लिंग प्रति आकर्षण जितु आमी कौं जे प्रेम ए प्रेम बा आमी कौं जे लाभ मेरेज कारण लाभ मेरेज अर्थ हल प्रथम अवस्था विशेषको युवक युवती लरा छी मान थका विशेष आकर्षण गति के तार पिछत गई गई एट समय विवाह समाप्ति घटे अपने जाने एक प्रेम कारण बहुत नघटव लगे घटनाओ घटे ये कि प्रेम के हम पारे एजन जातक जातिका अर्थात युवक युवती जीवन में प्रेम ने ना यार मुख्य कारक ग्रह कि यार कारकता कि केतिया होय प्रेम ये विषय लये आज मोर विषय बस्तु गति के मैं अपना कह दीस अपने निजर कुंडली मिलाई चाह जे प्रेम अपना कुंडलित आसे ने ना आसे जो तो गमे पासे गति के यही कैस जे खूब इंटरेस्टिंग विभिन्न जनर बहुत प्रश्न बोले सर मोर अमुक राशि लरा भल पा तो अमुक राशि लगत मोर बिया हम ने ना गए अपने प्रेम कि हिसाब आसे अक राखी लाने जे सो नभर प्रेम कथा थके किसान देखा जाए आजिकल प्रेम तो दुदिन मान कल लगे तार बद पड़ आरो कारोबा भल लगे ठीक एने घटना घटे अपने निजे जान गए प्रेम संख्या दिया जटिल उठी से आजिकल तथापि आम ज्योतिष जेहतु आम ज्योतिषी हिसाब किसु आवाग दिया करतव्य बुले भाव जीत विभिन्न विभिन्न कथा सोधे সেই কারণে মই আজি আপোনালোকক আমার যে মানুষের যে আমার যে পরস্পর আকর্ষণ যে মনের আকর্ষণ এটা হয় বিপরীত লিঙ্গর প্রতি একটা সময়ত কারণ প্রেম বলে তো আপনার কিছু ভাতৃ প্রেম থাকে মাতৃ প্রেম থাকে পিতৃ প্রেম বা এইটো প্রেমের কথা কব যাওয়া নাই ইয়াত কইছো বিপরীত লিঙ্গর প্রতি থাকা বিশেষ আকর্ষণ যেটো আকর্ষণের ফলত আমি পরস্পরে পরস্পর একটা সময়ত লগ হব বিচার সংসার জীবন যাপন করব বিচার এই প্রেমের কথাই কিন্তু গতি মই আপোনালোকক এতিয়া সুন্দরভাবে আমি কিছু কথা গোটে সহজ নহয় তথাপি কিছু বুঝাবলৈ চেষ্টা করছো আপোনালোকে গম পাব আপোনালোকে চাই থাকক প্রথম কথা হল যে আপোনালোকর এই যেটা আমার কুণ্ডলীখন দেখিছে সব অকনমান
কুণ্ডলীখন দেখুৱাই, মোক কুণ্ডলীখন দেখুৱাই দিছ, যিকোনো কুণ্ডলী যিকোনো লগ্ন সাপেক্ষে যিকোনো লগ্ন হ'ব পাৰে, তাত একো ডাঙৰ কথা নহয়। কথা হ'ল কি, আপোনালোকক খুব সুন্দৰভাৱে বুজাই দিছোঁ কথাটো, কিছু হ'লেও গম পাব। চাব, প্ৰেম বিবাহ লিখি দিছোঁ মই, প্ৰেম বিবাহ, এইটো প্ৰেম বিবাহ। প্ৰেম বিবাহৰ লগে লগতে প্ৰথমতে পৰস্পৰক থাকিব লাগিব নে আকৰ্ষণ। ইয়াত প্ৰথম সূত্ৰটোৱে হ'ল আপোনালোকৰ, প্ৰথম সূত্ৰটোৱে হ'ল লগ্ন সাপেক্ষে। ধৰক আপোনাৰ লগ্ন সাপেক্ষে, যিকোনো লগ্ন হওক, আপোনাৰ লগ্ন ই মেষ হ'ব পাৰে, বৃগ হয়, মিথুন হয়, যিকোনো লগ্ন সাপেক্ষে আপোনাৰ হ'ব পাৰে। লগ্ন সাপেক্ষে যে কোৱা আছে যে পঞ্চম পতি আৰু সপ্তম পতি যদি এক ৰাশি, বিশেষকৈ এক ৰাশি মানে ধৰক মই আপোনালোকক দেখুৱাই দিছোঁ, যিকোনো এটা লগ্ন হ'ব পাৰি। মই আপোনাৰ ধৰক এতিয়া লৈ ল'লোঁ বৃষ লগ্নটোৱে লৈ ল'লোঁ, লগ্ন এইটোৱে লৈ ল'লোঁ, এইটো লং মানে যিকোনো লগ্ন। এতিয়া তুমি লং লিখিছোঁ, মই বৃষ বৃষ লগ্ন লৈছোঁ, আপোনালোকে জানে এইটো বৃষ লগ্ন লৈছোঁ। গতিকে আপোনালোকে কৈছোঁ কি যে পঞ্চম আৰু সপ্তম প্ৰতি যদি এক ৰাশিত একেলগে অৱস্থান কৰে, অৰ্থাৎ হ'ল কি, ধৰক সপ এইটো হ'ল এক নম্বৰ, আমাৰ এক, এইটো দুই, এইটো তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ, এঘাৰ, বাৰ, ঠিক এনেকৈ মই লিখি দিছোঁ আপোনালোকক, এটা সহজ হ'ব বুজাত আপোনালোকক কিছু হ'লেও। চাব আপোনালোকৰ এটা সহজ হ'ব, বিশেষকৈ কৈছোঁ কি যে পঞ্চম আৰু সপ্তম প্ৰতি, ইয়াত আপোনালোকৰ পঞ্চম বোলাৰ লগে লগে আপুনি য'ত লগ্ন আছে এইটো এক ধৰিব। গতিকে এই এক ধৰিছোঁ, চক এক এক ধৰি পেলাই এক দুই তিনি চাৰি পাঁচ, এই পঞ্চম প্ৰতি। ইয়াৰ পঞ্চম প্ৰতি কি হ'ল, আপোনাৰ বুধ হ'ল, পঞ্চম প্ৰতি বুধ হ'ল, কন্যা ৰাখে পঞ্চম প্ৰতি বুধ হ'ল, ছয় সাত আৰু সপ্তম প্ৰতি মংগল হ'ল। অৰ্থাৎ পঞ্চম প্ৰতি আৰু সপ্তম প্ৰতি যদি এক ৰাশিত থাকে, তাৰ মানে অৰ্থাৎ এই দুটা বিশেষকৈ ইয়াত যদি পঞ্চমত যদি আপোনাৰ বুধ যোগ মংগল, অথবা ইয়াত যদি মংগল যোগ বুধ, তাৰমানে আপোনাৰ দুটা এটা ৰাখি আছে, তাৰমানে সপ্তম প্ৰতি কৈছোঁ ফুলিছি দেই, এইটো অষ্টমত লিখিছোঁ মই সপ্তম প্ৰতি, ইয়াত কথা কৈছোঁ আচলতে, ইয়াত যদি মংগল যোগ বুধ তেতিয়াই হ'ব, কাৰণ পঞ্চম আৰু সপ্তম। যদি আপোনাৰ প্ৰেম হ'ব লগা হ'লে, যদি প্ৰেম বিবাহ হ'ব লগা হ'লে, এই যদি এইটো প্ৰথম সূত্ৰ যে পঞ্চম আৰু সপ্তম পতিৰ লগত সম্পৰ্ক, কাৰণ পঞ্চম আমাৰ প্ৰেমৰ ঘৰ, যেনেকৈ বিদ্যাৰ ঘৰ সেইদৰে পঞ্চম স্থানটো আমাৰ প্ৰেমৰ ঘৰ, সপ্তমটো বিবাহ আৰু গ্ৰহণ, যদি বিবাহৰ ঘৰ। গতিকে পঞ্চম পতি আৰু সপ্তম পতি যদি এক ৰাশি, বিশেষকৈ ধৰক এই সপ্তম প্ৰতি মংগল যদি পঞ্চমত এনেকৈ, তেতিয়াহ'লে কি হ'ব, বুধ আৰু মংগল যদি পঞ্চম ঘৰত থাকে, অথবা এই পঞ্চম প্ৰতি বুধ যদি সপ্তম ঘৰত থাকে, এই মংগল সপ্তম প্ৰতি এই বিচি ৰাখি মংগলৰ বুধ থাকে, তেতিয়াহ'লে বুজি ল'ব এই জাতক জাতিকাসকলৰ প্ৰেম হ'ব, প্ৰেম বিবাহ হ'ব, এইটো প্ৰথম সূত্ৰ। দ্বিতীয়টো হ'ল কি, যদি পৰস্পৰে যদি ৰাশি পৰিৱৰ্তন, ৰাশি পৰিৱৰ্তন কৰা মানে এইটো কথা কৈ উজিয়া গৈছে, চাব ইয়াতো মুচি দিলোঁ বটো, কাৰণ এইটো কন্যা ৰাখে, কন্যা ৰাখি অধিপতি আছিল বুধ, বুধ মুচি দিলোঁ, ইয়াত কোন কোন থাকিলে এতিয়া মংগল, ইয়াত মই মুচি দিলোঁ মংগলটো, ইয়াত মংগলটো মুচি দিলোঁ। সপ্তম প্ৰতি পঞ্চমত আছে, পঞ্চম প্ৰতি সপ্তমত বহি আছে, এইটো পঞ্চম আৰু সপ্তম প্ৰতি ৰাশি পৰিৱৰ্তন,
তার মানে সপ্তমপতি মঙ্গল পঞ্চমত আহিল পঞ্চমপতিৰ বুধতাত গৈ তাৰ অৰ্থ হ'ল এতিয়া আপোনাৰ এই এনেকুৱাই যদি পৰিৱৰ্তন হয় সপ্তমপতি অষ্টমপতি তেতিয়াও সেইটো আকৌ প্ৰেম লাভ মেৰেজ এইবিলাকৰ লাভ মেৰেজটো হোৱাটো খতা আপোনাৰ তাৰ বাহিৰে আমাৰ প্ৰেমৰ ক্ষেত্ৰত মুখ্য কাৰক গ্ৰহ হ'ল মনত ৰাখিব মুখ্য কাৰক গ্ৰহই হ'ল আপোনাৰ বিশেষকৈ শুক্ৰ এই যে কৈছোঁ শুক্ৰ আৰু চন্দ্ৰ এই দুটা মুখ্য কাৰক গ্ৰহ আমাৰ প্ৰেমৰ ক্ষেত্ৰত যিটো আকৰ্ষণ শুক্ৰ মানে হ'ল কি আকৰ্ষণ ভাল লগা কাৰোবাৰ প্ৰতি ভাল লগা এই ভাৱটো ৰাখিব লাগিব তাৰ লগত যদি চন্দ্ৰ চন্দ্ৰ হ'ল আমাৰ মন এইকাৰণে কোৱা হৈছে যে শুক্ৰ আৰু চন্দ্ৰ মুখ্য কাৰক হৈ থাকে গতিকে আপোনাৰ ক'লো শুক্ৰ আমাৰ শুক্ৰ হ'ল আমাৰ আকৰ্ষণ নিজক মানে যেতিয়া মানে আকৰ্ষণ মানে ভাল লগা বা বেলেগক আকৰ্ষণ কৰিব পৰা বা যিটো আকৰ্ষিত হয় আপোনাক দেখি বা আনক দেখি ভাল লাগে সেই শুক্ৰ যেনেকৈ শুক্ৰ যদি আপোনাৰ লগ্নত বহি থাকে সেই জাতক প্ৰেমিক হয় বুলি কয় স্বাভাৱিকতে এই সূত্ৰমতে যদি শুক্ৰ আৰু চন্দ্ৰ চব প্ৰথম কথা শুক্ৰৰ লগতো সম্পৰ্কিত গোটেইখিনি থাকে শুক্ৰৰ লগত আপোনাৰ এইকেইটা গ্ৰহ আখৰ গ্ৰহকেইটা থাকিলে প্ৰেম হ'বয়ে মানুহৰ ছাকচেছ হওক নহওক কিন্তু আপোনাৰ জীৱনত প্ৰেম আহিবই প্ৰেম হ'বয়ে এইটো কথা যদি শুক্ৰ আৰু চন্দ্ৰ যদি ইয়াত মুখ্য কথা হ'ল শুক্ৰ আকৰ্ষণ চন্দ্ৰ মন গতিকে এই ক্ষেত্ৰত শুক্ৰ আৰু চন্দ্ৰ যদি একেলগে যদি যিকোনো ইয়াত আপোনাৰ যিকোনো এই লগ্ন সাপেক্ষে যিকোনো ঘৰত যিকোনো ঘৰত একেলগে থাকে শুক্ৰ আৰু চন্দ্ৰ যদি ইয়াতো থাকে ইয়াতো থাকে শুক্ৰ চন্দ্ৰ লগ হৈ তেতিয়াও মনত ৰাখিব আপোনালোকৰ প্ৰেম হ'ব মুখ্য কথা দ্বিতীয়তে আহিল সূত্ৰ যদি শুক্ৰ আৰু মংগল যদি ধৰক পঞ্চমত থাকে বা সপ্তমত থাকে সেইটো প্ৰেম বিবাহটো হোৱাটো খাটাং তাৰ বাহিৰেও বাকীত যদি আপোনাৰ থাকে বা লগ্নত যদি থাকে ইয়াত যদি লগ্নতো যদি শুক্ৰ মংগল থাকে বা তৃতীয় স্থানতো থাকে কাৰণ তৃতীয় স্থান সাহসৰ প্ৰতীক বুলি যদি একাদশতো থাকে এইবিলাকক একাদশটো লাভস্থান বা আমাৰ সাফল্যৰ ঘৰ বুলি কোৱা হয় গতিকে একাদশত যদি থাকে বা নৱম ভাগ্যস্থানটো যদি থাকে শুক্ৰ মংগল শুক্ৰ মংগল যদি একেলগে থাকে সেই তেতিয়াও সেই জাতক জাতিকাৰৰ জীৱনত প্ৰেম হয় আৰু স্থান বিশেষে সেই প্ৰেম বিবাহলৈ পৰিণত হয় তাৰ লগতো কথা আছে যদি তালৈকে কিন্তু এই যে শুক্ৰ বা মংগল য'তে নাথাকক কিয় প্ৰেম হ'ব আপোনাৰ কিন্তু তাৰ লগত যদি সপ্তমপতিৰ দৃষ্টি থাকে কাৰণ বিবাহজনক কাৰণ না যে সপ্তমপতিৰ এই শুক্ৰ মংগলৰ ওপৰত দৃষ্টি থাকে সপ্তমপতি তেতিয়াহ'লে এই বিবাহখন বিবাহ হ'ব য'তে নাথাকক দৃষ্টি দিলে ঠিক ইয়াৰ কাৰণ হ'ল শুক্ৰ হ'ল আপোনাৰ মইতো ক'লোঁ আকৰ্ষণ মংগলৰ সাহস শুক্ৰ য'ত মংগল থাকিলে সেই জাতক জাতিকা অত্যন্ত সাহসী হয় তাৰ ফলত প্ৰেম কৰাৰ ক্ষেত্ৰত আৰু মানে প্ৰেম কৰাৰ ক্ষেত্ৰত আৰু মানে ভয় নাথাকে মনত সাহসটো যথেষ্ট থাকে এই কোনে কি ক'ব কৈ থাকক ঠিক তেনেকুৱা কথা ঠিক সেইদৰে শুক্ৰ ৰাহু এই যি শুক্ৰ আৰু ৰাহু এই দুটাও প্ৰেম শুক্ৰৰ লগত যে ৰাহু থাকে সেই জাতক জাতিকাৰো প্ৰেম য'তেই নাথাকক কিয় য'তেই নাথাকক কিয় প্ৰেম হ'ব ই আপোনাৰ পঞ্চম স্থানত থাকক সপ্তমত থাকক নৱমত থাকক দেহাদশত থাকক সি য'তে আনফালে ইয়াতো থাকিব পাৰে যিকোনোতে নাথাকক কিয় কিন্তু কথা হ'ল কি শুক্ৰ ৰাহু য'তেই নাথাকক কিয় আপোনাৰ জীৱনত প্ৰেম হ'বয়ে ইয়াৰ মুখ্য কাৰণ হ'ল শুক্ৰটো আকৰ্ষণ আমি কৈছোঁৱেই ৰাহু হ'ল মানুহৰ মন ভ্ৰম কৰে ভ্ৰমিত কৰে ভাল লাগিছে ভাল লাগিলে লাগিলে আৰু ভাল লাগে মানে সেইটোৱে প্ৰেম গতিকে ৰাহুৱে ভ্ৰমিত কৰি দিয়ে আমাক কেতিয়াবা আমি মানে দেখো সুধোঁ যে এই ছোৱালীজনী সেই ল'ৰাটো বাবা সেই ল'ৰাটো সেই ছোৱালীজনী কি কাৰণে ভাল পাব লাগে হয় বিশেষ এটা আকৰ্ষণ কাৰণ এই এইটোৱে কৰে শুক্ৰ ৰাহু থকা ক্ষেত্ৰত এইটো হয় কাৰণ ৰাহুৱে ভ্ৰমিত কৰি পেলাই আমাৰ মন সেইদৰে শুক্ৰ আৰু কেতু শুক্ৰ আৰু কেতু এই দুটাও যদি একেলগে তেতিয়াও প্ৰেম হয়
কিন্তু এইটো প্ৰেম খুব গুপ্ত হয়। শুক্ৰ আৰু যদি কেতু থাকে এই প্ৰেমটো অতি গোপন হয়, কাৰণ কেতুৱে সদায় গোপনীয়তা ভাল পায়। আৰু সেইদৰে এইবিলাক জাতক জাতিকাৰে পলাই গৈ মনে মনে বিয়া হয়। যে এই যিবিলাকৰ শুক্ৰ কেতু থাকে সেইবিলাক জাতক জাতিকা ঘৰৰ পৰা পলাই হ'লেও বাহিৰত হ'লে বিয়া কৰে, খুব গোপনে বিয়া পাতে। মানে প্ৰথম অৱস্থাত ভাবিবই নোৱাৰিব যে এই ল'ৰাটোৱে সেই ছোৱালীজনী বা সেই ছোৱালীজনী ল'ৰাটো ভাল পাই আছিল, আপুনি তৎক্ষণাত গম নাপায়। কাৰণ সেইবিলাক এই এই দুটা সংযোগ বিশেষকৈ শুক্ৰ আৰু কেতু যদি থাকে প্ৰেমটো হ'বই, কিন্তু সেই প্ৰেমটো গুপ্ত প্ৰেম বুলি কোৱা হৈছে। আৰু তাত যদি আপোনাৰ যদি দৃষ্টি থাকে, এইটো মই ক'লোৱে সপ্তমপতিৰ দৃষ্টি যদি থাকে মুখ্যতঃ, কাৰণ বিবাহত থাকিবই লাগিব সপ্তমপতিৰ দৃষ্টি, যেনেকৈ নহওক মানে আহিবা এয়া তুমি এগ্ৰহ এই একাদশ লাভস্থানৰ সাফল্যৰ ঘৰৰ অধিপতি দৃষ্টি থাকে বিয়া হৈ যায়। ঠিকদৰে চন্দ্ৰ আৰু ৰাহু, চাব দেই চন্দ্ৰ আৰু ৰাহু আমাৰ সেইবিলাক কিবা এটা যোগ আছে, আমি সেই নকওঁ গ্ৰহণযোগৰ কথাত। এই ক্ষেত্ৰত কিন্তু চাব লাগিব চন্দ্ৰ আৰু ৰাহু যদি কাৰোবাৰ যদি একেলগে আছে সেই অকল জাতক জাতিকাৰৰ জীৱনত প্ৰেম আহিব। কিন্তু কথা হ'ল এইবিলাক বিশেষকৈ যদি আপোনাৰ পঞ্চমত বা সপ্তমত লগ্নত এইবিলাকত থাকে মানে বিয়া হোৱাটো খাটাং, কিন্তু বাকীত থাকিলে ধৰক বাকী থাকিলে তাৰ আৰু উত্তৰৰ কথা হ'ল কি, যদি কেৱল থাকিব নালাগে আপোনাৰ ছয় আঠ বাৰ এই তিনিটা ঘৰত যদি ধৰক এনেকুৱাকৈ থাকিলে প্ৰেম হ'ব, এই প্ৰেমটো সফলতা পাব বুলি আপুনি গেৰাণ্টি দিব নোৱাৰে। এইটোৱে মুখ্য কথা। যদি আপোনাৰ ধৰক ইয়াত যদি থাকে তুলা ৰাখি বা ইয়াত যদি থাকে আঠ এইটো আপোনাৰ ধনু ৰাখি এই যিকোনো এটা থাকিল প্ৰেমটো হ'ল, কিন্তু সেই জাতকৰ প্ৰেমটো সফল হোৱাটো আশা খুব কম থাকে। সেইদৰে দ্বাদশ ন এইটোত, গতিকে এই তিনিটা ঘৰৰ বাহিৰে য'তেই নাথাকক কিয় প্ৰেম বিবাহ হোৱাৰ সম্ভাৱনাটো মেক্সিমাম থাকে। গতিকে আজিলৈকে আপোনালোকে নিশ্চয় কিছু হ'লেও গম পালে যে প্ৰেম, কিন্তু মুখ্য কথা হ'ল আপোনাৰ লগ্নপতিৰো দশা মানে দৃষ্টি থাকিব লাগে, উপগ্ৰহ দৃষ্টিৰ কথা কোৱা হয় মুখ্যতঃ। কিন্তু আপোনাৰ সপ্তমপতি এনেকুৱা য'তে নাথাকক সপ্তমপতিৰ লগত যদি ৰিলেটেড হয়, কাৰণ সপ্তমপতি ৰিলেটেড হোৱাৰ লগে লগে এই এটা কাৰণ সপ্তমপতিয়ে আপুনি লগ্নক চাই আছে, লগ্ন আপুনি নিজে, গতিকে লগ্ন চাব লগ্ন সপ্তম স্থানেই আপোনাৰ বিবাহ স্থান, গতিকে সপ্তমপতি দৃষ্টি মানে লগ্ন আপুনি নিজে খুব গোপন আপুনি খুব গভীৰভাৱে দৃষ্টি দি আছে, সেইকাৰণে কোৱা হৈছে সপ্তমপতি। যদি এতিয়াই ধাতকক কিয় যদি সপ্তমপতিৰ দৃষ্টি থাকে তাত ধৰক আপোনাৰ মই কৈ দিছোঁ ধৰক ইয়াতে থাকিল এই নৱম ঘৰতে থাকিল এতিয়াই থাকিল নৱম ঘৰতে শুক্ৰ বা ৰাহু থাকিল নৱম ঘৰ চাব। ইয়াত যদি আপোনাৰ ইয়াত কি থাকিল ইয়াত আপোনাৰ ধৰক মংগল বহি আছে ইয়াত বাদ দিয়া মংগল ইয়াত বহি থাকিল মংগল বহি থাকিল মংগলৰ চাওক মংগল বহি থাকিল মংগল কিন্তু সপ্তম প্ৰতি চাব মংগল চাওক মংগলে কিন্তু দৃষ্টি দি আছে এক দুই তিনি চাৰি মংগলে চৌধ্য স্থানত দৃষ্টি দিয়ে তাৰমানে এইখন বিবাহ হৈ যাব। বিবাহ পিছত পিছৰ কথা কিন্তু বিবাহ হৈ যাব প্ৰেম বিবাহ হৈ যাব এইটো দেখাত কিন্তু নৱম স্থানত আছে। কিন্তু যদি আপোনাৰ ইয়াত থাকে সপ্তম আৰু পঞ্চমত যদি এইকেইটা ঘৰ এইখিনি যদি আপোনাৰ ইয়াত আহি থাকে এইবোৰক ডাইৰেক্ট কনফাৰ্ম কৰিব পাৰি যে বিবাহৰ ক্ষেত্ৰত প্ৰেম বিবাহটো হৈ যাব। আৰু তাৰ মাজেৰে ইয়াত যদি আপোনাৰ এই ছয় আঠ যদি আপুনি ক'লোঁ ইয়াত যদি আপোনাৰ এই জ্যোতি যিকোনো জ্যোতি শুক্ৰ চন্দ্ৰ হওক শুক্ৰ মংগল হওক শুক্ৰ ৰাহু হওক শুক্ৰ কেতু হওক চন্দ্ৰ ৰাহু ইয়াতো মন কৈছোঁয়ে সেইদৰে আৰু গতিকে ৰাহুটো ভ্ৰমিতই কৰে মন ভ্ৰমিত হৈ কৰি পেলাই ঠিক গতিকে এইখিনি এনেকুৱা এটা হ'ল কি সূত্ৰ গতিকে প্ৰেমৰ ক্ষেত্ৰত এই আমি চাব লগা হয় এনেকুৱা হয় অবিবাহৰ ক্ষেত্ৰত সেই আৰু আগতেও মই কৈছোঁ বজাই কৈছোঁ কোনোবা এটাত যে বিবাহ নহয় তাৰমানে আপোনাৰ বিবাহৰ পৰা মানে এটা অভিশাপ পৰিণত হ'ব পাৰে কিছুমান ক্ষেত্ৰত
প্রেম করে করে বিয়া নহয়, সেইটো বেলেগ যোগ। আর মুখ্যত সেই যোগটো ইয়াত থাকে আসলতে ছয় আট বারত যদি থাকে সেনেকা, আর বা সেই তাত আপনার প্রেম হব কিন্তু সফল নহয়, তারও অন্য ঠাইতো থাকিলেও যদি সপ্তমপতি দৃষ্টি বা লগ্ন দৃষ্টি না থাকে, লগ্ন দৃষ্টি থাকবা লাগবে লগ্নপতি বা সপ্তমপতির দৃষ্টি পঞ্চমপতির দৃষ্টি থাকিলেও, পঞ্চমপতির দৃষ্টি প্রেমে, গতি সপ্তমপতি আর লগ্নপতির দৃষ্টি তো মুখ্যত কথা আহি পড়ে প্রেম মানে প্রেমর লগত বিবাহানলৈকে। এই দৃশ্য আপনাদের নিশ্চয় ভালে পাব ভিডিওটো, আজির ভিডিওটো অকনমান এক্সেপশনাল থাকে, আপনাদের লাইক করিব, কমেন্ট করিব, যদি ভাবে শেয়ার করিব পারে, কারণ বহুতে বিচারে প্রেম বিবাহ হবনে নহয়, গতি নিজে নিজে আপনাদের চাই লব কুণ্ডলীখানলৈ যে আপনার এই কেনেকুৱা হৈ আছে নেকি, পঞ্চমপতি সপ্তমপতি যদি আপনার মই কোৱাৰ নিচিনা যদি একেৰাশিত বহি আছে নেকি, বা পঞ্চমপতি বা সপ্তমত গেছে, সপ্তমপতি অষ্টমত গেছে, ঠিক এনেকুৱাকে এটাও চাই লব, অথবা তার বাহিরেও যদি এইখিনি যদি এই সূত্র বিশেষকে চাব সূত্রর লগতে রিলেটেড থাকে যে কি কি আছে, যে শুক্র চন্দ্র যদি হয় আপনার যিকোনো রাশিত না থাকক প্রেম হবই পড়া বান্ধা কথা, আগে শুক্র মঙ্গলতো কলোয় প্রেম হব, শুক্র রাহুতো প্রেম হব, শুক্র কেতু কপন প্রেম, চন্দ্র রাহু প্রেম হব, গতি আজিলেক সকলরে মঙ্গল কামনা করল, সকলরে সুখী হোক, যখন প্রেম খেলি আছে এই অকলে নিজে নিজে চাই লোক মোক ও মেক্সিমামে সুদে, গতি এটা আপনার মই কব পারিম যে স্যার মো অমুক রাখিলে অমুকরে মোর অমুক রাখে তুমি তুমুক রাখি, গতি এইখান বিয়া হব না, সেইখান বিয়া কথা হল কি মই কই দো যে এই আপনার বা চতুর্থ দশম আছে বা তৃতীয় একাদশ আছে রাজত কথা আছে বা ঠিক এই সেনেকা কথা কিছু থাকে, বা কেতিয়াবা দ্বি দাসক থাকব মিত্র দ্বি দাস, গতি সপ্তমপতিও থাকব বিকাম সপ্তমও থাকে, এনেকুৱা বিয়াটো হয়ে যাব, কিন্তু প্রেমর ক্ষেত্রে কিন্তু এনেকাকে এই বস্তু চাব লাগা হব আর প্রয়োজন হয়, এই কলোয়ে হয়তো যদি ভাবে যে কেতিয়া বিয়া নহয় প্রেম হয়েও সেই বিষয়ে মই বাৰু কিছু কেতিয়াবা মই কৈ দিম আপোনালোকক, কারণ কেতিয়া কওঁ কি কওঁ একো ঠিক নাই। এৰিছো, নমস্কাৰ।